हेलो फ्रेंड्स गुड मॉर्निंग কি খবৰ আপোনালোকৰ আশা কৰিছো আপোনালোক আটাই ভালে আছে কুশলে আছে হেপি আছে আৰু হেলদি আছে আজি মোৰ কাৰণে খুব বিজি এটা দিন সেই কাৰণে মই ৰাতিপুৱা চাহ কাপৰ লগতে পেনকেক বনাই ললো কাৰণ বেলেগকে আৰু ব্ৰেকফাষ্ট মই নকৰো আজি ঘৰৰ কামবোৰো জলদি কৰিবলৈ চেষ্টা কৰিছো কাৰণ আজি 2টা বজাত আমি এঠাইলে ওলাই যাব লাগিব আজি মানে ঘৰৰ বাহিৰত যথেষ্টখিনি কাম আছে এই কাৰণে ঘৰৰ কামবোৰ আজি সোনকালে কৰি লৈছো আৰু লাঞ্চটো আজি সোনকালে বনাম কাৰণ পিঠু বাবা জলদি কলেজৰ পৰা আহিব তাক লাঞ্চটো দি থৈ যাব লাগিব মাকজনী অসমীয়া নহয় না অসমীয়া কিন্তু এই মাকে বোলে মোৰ ভিডিঅ' চাইছে ৰেচিপি বনাই মোৰ শুনি কিনে কথাটো ইমান ভাল লাগিছে মোৰ ভাষাই বুজি নাপায় ইয়াক কৈছে বোলে ইমান মোৰ ভাষাই বুজি নাপায় কিন্তু মোৰ ৰেচিপি চাই ভিডিঅ' বনাই কি খানা বনাই টাটা কৈ দিয়া राजू दादा हाई कर दिया हाय बोलो बोलो नीचे हाय हाय दिस पका है ये बंदो होइছে বংশী আজি মই লাঞ্চত মাটন বনাম আৰু মাটনৰ ৰেচিপি মই শেয়াৰ নকৰো কাৰণ বিশেষভাৱে শেয়াৰ নকৰো এনে অলপ দেখুৱাম বাৰু কাৰণ মই মাটনৰ ৰেচিপি আগত যেটো মোৰ মাটন পুলাও ভিডিঅ' বনাইছিলো হেতুত মই ৰেচিপিটো শেয়াৰ কৰি থৈছো মাটনখিনিত মই আদা নহৰু পেষ্ট তাৰ পিছত পিয়াজ জিৰা গুৰি ধনিয়া গুৰি জলকীয়া গুৰি নিমখ আৰু অকমান হালধি আৰু অকমান মিঠাতেল দি ধুনিয়াকে হানি কিনে অলপ সময় মেৰিনেট কৰি থৈ দিম তাৰ পিছত মই মাটনখিনি খুব ভালকে 50% মই কেৰাহিতে ফ্ৰাই কৰিম পানী ঢালি থাকিম ফ্ৰাই কৰি থাকিম তাৰ পিছত 50% যেতিয়া কেৰাহিখনতে ফ্ৰাই হৈ যাব তাৰ পিছত মই হেতু কুকাৰত দিম আৰু কুকাৰত মই 7-8টা মান হুইসেল দি কিনে মই বন্ধ কৰি দিম আৰু যেহেতু মাটন কিছুমানৰ মানে ভাল মাটন আহে কেতিয়াবা বেয়া মাটন আহে এটো আপুনি কিমান হিজাব কিমান চিটি দিব হেতু অকমান নিজে ফেয়া কৰি লব লাগিব আৰু মাটনখিনি চাই কিনে আৰু এয়া তেলত মই গৰম মছলা দি দিলো যে লং ইলাচি দালচেনি যি থাকে আৰু এখিনি অকমান থেতালি লৈ দি তেজপাত দুটা দি আৰু পাঁচফোৰণ দিছো এচামুচ আৰু শুকান জলকীয়া দিছো দি এখিনি মই ভাজিবলে কেৰাহীখনত উঠাই দিলো দি কিনে মানুহজনক কৈছো যে আপুনি এখিনি চাব ভালকে লৰাই ভাজি থাকিব অকমান পানী দিব আৰু অকমান ভাজিব এনেকে ভাজি থাকিব হেখিনি সময়ত মই চুলিকিডালত কালাৰ কৰি লওঁ কাৰণ একদম চুলিকিডাল পকা চুলি উলাই গৈছিলে আৰু মানুহজনে ধুনিয়াকে ফ্ৰাই কৰি যেতিয়া 50% ফ্ৰাই হৈ গৈছে তেখেতে পানী দি দিলে এতিয়া এনেকে ভালকে এটা উতল আহিবলৈ দিম দি কিনে এখিনি মই কুকাৰত ট্ৰান্সফাৰ কৰি দিম আৰু মানুহজনে মানে মাটন বুলি ক'লে ইমান ভাল পায় মানে আজি সানডে আজি মাটন খাম আজি আলহী আহিছে আজি মাটন খাম আজি বোলে বন্ধ আজি ঘৰতে আছো আজি মাটন খাম তেনেকুৱা ইমান বেছি ভাল পায় মাটন আৰু মাটনখিনি মই কুকাৰলে ট্ৰান্সফাৰ কৰি কিনে মানুহজনক কৈছো যে 8টা সিটি মাৰিলে আপুনি গেছটো অফ কৰি দিব আৰু আজি যি তলত ৰাতিপুৱা গৈছিলো ওপৰত উঠাই নাই কাৰণ তলতে মই লাঞ্চৰো সোনকালে প্ৰিপাৰেচন কৰিব লগিয়া হ'ল সেই কাৰণে আৰু হেখিনি মই কুকাৰত উঠাই কিনে আহিলো ওপৰত মই বিছনা ঠিক কৰাই নাছিলো দৌৰাদৌৰিকৈ মই বিছনা সব ঠিক কৰি ৰুম ঠিক কৰিলো আৰু আজি ৰান্ধা বাৰাৰ আধাখিনি দায়িত্ব মই হাজবেণ্ডকে দিছো মই জাস্ট অলপ কৰি দিছো তেখেতক চাব দি থৈ আহিছো কাৰণ আজি কৈছো আপোনালোকক দৌৰাদৌৰি মই ওলাই যাম মই নহয় হাজবেণ্ড আৰু মই দুইজনেই ওলাই যাম আজি অকমান বাহিৰত কাম আছে কামলে গতিকে দুইটাই লগে ভাগে আজি এনেকে দৌৰাদৌৰিকে কামখিনি কৰিছো আৰু
আৰু আমাৰ লবিটো সদায় এনেকুৱা অৱস্থা হৈ থাকে মই সোফাৰ ওপৰত এনেকৈ চকী টকীবোৰ উঠাই দিওঁ যাতে লায়ো চিম্বাই উঠি কিনে সোফাৰ ওপৰত বহি থাকিব নোৱাৰে কাৰণ সিহঁতে সোফাৰ ওপৰত বহি কিনে একদম সোফা টোফা ফালি দিয়ে পুৰা লেতেৰা কৰি দিয়ে সেইকাৰণে আৰু গৰমত একেবাৰে কৈছোঁ মই আপোনালোকৰ আগতে সিহঁতে বাহিৰত থাকিব নিবিচাৰে যিমানে আপুনি ফেন চলাই দিয়ক যিয়ে নকৰক খালি ভিতৰত আহিব বিচাৰে ইমান ডাঙৰ এখন ফেন চলি আছে তথাপিতো ভিতৰত যায় মানে এয়া পিঠু দাদা আহিলে পিঠু দাদা আহি গ'লা অ'কে ভালে আহিছে বৰষুণ দিলে হয় নহ'লে অলপ পিছত খা পানী খা যা লায় যা পানী খা খাই একদম চুপচাপ থাক ওপৰত যি যি কাম আছিলে গোটেইখিনি মই কাম কৰি মেলি আকৌ তললৈ আহিলোঁ পাকঘৰলৈ আৰু আহি এয়া মোৰ মাটন হৈ গৈছিলে মাটনখিনি মই কুকাৰৰ পৰা আৰু এটা কেৰাহীত ট্ৰেন্সফাৰ কৰি অকণমান জালুকৰ গুড়ি দি দিলোঁ আৰু এয়া এটা উতল আহিবলৈ দিম দিয়াৰ পিছত মোৰ মাটন ৰেডি আৰু অলৰেডি মোৰ ভাতটো হৈ গৈছিলে আৰু পিঠু বাবাক ভাত খাবলৈ দিলোঁ দি মই জল্দি গা ধুবলৈ আহিলোঁ আৰু গা পা ধুই মই অকণমান স্কিন কেয়াৰ কৰি ৰেডি হ'লোঁ ওলাই যাবলৈ আৰু আজি বতৰটো চাওকচোন ইমান ধুনীয়া কিনকিনকৈ বৰষুণ দি আছে আৰু একদম ডাৱৰীয়া বতৰ লং ড্ৰাইভ কৰিবলৈ খুব ভাল হৈছে আৰু মোক এটা মুঢ়া লগা আছিলে আৰু আহোঁতে এয়া মুঢ়া এটা কিনি লৈ আহিলোঁ মানুহজনে পূৰা একদম বহি লৈ বাৰ্গেনিং কৰিছে আৰু আমি ঘৰলৈ আহি ভাত পানী খাই অকণমান ৰেষ্ট ল'লোঁ আৰু এতিয়া সন্ধিয়া পুনৰ ওলাই যাবলৈ ওলাইছোঁ কাৰণ বাহিৰত কাম আছে বুলি কৈছিলোঁ আৰু এয়া চাওকচোন মই নিজৰ পেটটো চাই আছোঁ ইমান শকত হৈছোঁ পূৰা পেটলি হৈ গৈছোঁ ইমান বেয়া দেখা হৈছে অকণমান স্বাস্থ্যৰ যত্ন ল'ব লাগিব ল'ম বুলি ভাবিছোঁ আৰু এয়া আহি পালোঁ আমি GS ৰোড আৰু আহিয়ে আমি ফাৰ্ষ্টতে দুইটাই এটা বানানা চেক খাই লৈছোঁ তাৰপিছতহে কামলৈ ওলাই যাম খোৱাটো মেইন আৰু এই খোৱাটো মেইন কৰিয়ে পেটলি হৈ গৈছোঁ আৰু কি কৰিব আৰু যিহেতু GS ৰোডত গাড়ী লৈ ঘূৰাটো একেবাৰে অসম্ভৱ সেইকাৰণে গাড়ী বহুত দূৰত থৈ আমি খোজকাঢ়ি GS ৰোডটো ঘূৰিলোঁ আৰু এয়া চাওকচোন জাম এই জামত আপুনি গাড়ী লৈ ঘূৰিব সাধ্যই নাই মানে কাম থাকিলে ক'ৰবাত গৈছোঁ বোলে ঠিকে আছে গৈ আছোঁ জামত ফচি আছোঁ বেলেগ কথা কিন্তু কাম থাকিলে অ'ত এবাৰ ৰ'ব লাগিব ত'ত এবাৰ ৰ'ব লাগিব এই গাড়ী লৈ কামবোৰ নহয় সেইকাৰণে দুইটাই পূৰা পেডেল আৰু আমাৰ যিখিনি কাম আছিল সেইখিনি গোটেইখিনি কাম কৰি মেলি আহি পালোঁ পুনৰ দোকান মানে এইখন আমাৰ নিজৰে দোকান দিয়কচোন সেইকাৰণে পুৰা চেক খাইছোঁ ফ্ৰুটছ খাইছোঁ